नमस्कार এই মুহূৰ্তত লৈছো ৰাজ্যখনৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ এই খবৰ কেটা মাত্ৰ 5 মিনিটৰ ভিতৰতে সম্পূৰ্ণ কৰি জানিব পাৰিব এগৰাকী অসমীয়া নাগৰিক হিচাপে এই বাতৰি কেটা জনাটো অত্যন্ত প্ৰয়োজনীয় এই বাতৰি কেটা সম্পূৰ্ণ কৰি চাই থাকিব যদি এনেকুৱা বাতৰি নিতো বিচাৰে তেতে এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেতে লৈছো আজিৰ প্ৰথমটো খবৰ वारवासीर प्रथम ट्रेलर ही सुएता भयंकर खबर ए बातरी तो हकलवे मन करিবো हिमंत सरकारे एबार माघ बिहुर उपर दिया ए बाधा निखेत कोनो पद्धै मानि लवन हबो ए मन्तव्य आज हिबाकरर बिदर कखिल गगर ए मुहूर्त जने सुएता गुरुत्वपूर्ण खबर हिमंत सरकारे ए माघ बिहुर उपर दिया बाधा निखेत मानि लवन हबो 30 डिसेम्बर बारे हिमंत सरकारे खान्तोइन हिथिल करিবো पारे किन्तु এই বিহুৰ ওপৰত নিখেতাজ্ঞা দুৰ্ভাগ্যজনক আৰু লগতে অখিল গগৈয়ে মন্তব্য কৰে যে 31 ডিসেম্বৰ 1 জানুৱাৰী আৰু পূজা পালন হলে কৰিব পাৰে কিন্তু বিহু পতাত বাধা দিয়ে আৰু লগতে অখিল গগৈয়ে মন্তব্য কৰে যে আমাৰ জাতীয় উৎসৱ আৰু জাতীয় সংস্কৃতিৰ ওপৰত আক্ৰমণ চলোৱা হয় তেওঁ মন্তব্য কৰে যে উৰুকাৰ নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ जी निषेधाज्ञा सैया मानि ला नब राज्य निर्वाचन पातिब पारे और निर्वाचन भोट विचार पारे किन्तु बिहु पतात बाधा क्य माघ बिहु और उरुकार ऊपर आरोप कर निषेधाज्ञा कर्तन करिब लागे जनताक स्वाधीन भावे माघ बिहु पालन करिबलै दिब लागे आज ए मन्तव्य शिवसागरत अखिल गगर और ए मुहूर्त जनाइछो एटा डांगर खबर सरकारी कार्यालय आपनार पुरा धन विचारिछे नेकि तेने फोन करक नम्बर ए मुहूर्त लिशो एटा डांगर खबर सरकारी कार्यालय आपनार पुरा धन विचारिछे नेकि सरकारी कर्मचारी दुर्नीति करिले एतिया विपद निश्चित आपनार एटा फोन कलते जेललै जाब दुर्नीतिग्रस्त कर्मचारी मुकलि करा होइसे अभियोगर नम्बर और ए मुहूर्त स्क्रीनत देखा आछो 6026901240 ए नम्बर फोन अथवा ह्वाट्सएप जरिए दी पार अपनी अभियोग दुर्नीति रद कठोर राज्य सरकार दुर्नीति देखिले तदारक और दुर्नीति विरोधी शाखा सहजे दाखिल करक अभियोग एटीआर सरकारी कार्यालय जदि कोनोबाय धन विचारे तेंते डायरेक्ट एटो नम्बर फोन करिबो पारे बा ह्वाट्सएपर जरिए आपनलोके अभियोग दिब पारे सत्यता प्रमाणित हय তেনে এই নম্বৰত আপোনালোকে অভিযোগ দিব পাৰে আৰু তাৰ পিছত হেই কৰ্মচাৰীজনক ডাইৰেক্ট জেললৈ লৈ যাব তো আপোনাৰো কেতিয়াবা চৰকাৰী কাৰ্যালয়ত যাবলগা হ'ব পাৰে গতিকে এই নম্বৰটো নোট কৰি ৰাখিব আৰু এই মুহূৰ্তত লৈ হিছো এটা বিগ ব্ৰেকিং নিউজ কখন হ'ল 5 ৰাজ্যৰ নিৰ্বাচনৰ দিন এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এবাৰ 7টা পৰ্যায়ত অনুষ্ঠিত হ'ব উত্তৰ প্ৰদেশৰ নিৰ্বাচন 10 ফেব্ৰুৱাৰীত উত্তৰ প্ৰদেশত নিৰ্বাচনৰ আৰম্ভণি দুটা পৰ্যায়ত অনুষ্ঠিত হ'ব মণিপুৰৰ নিৰ্বাচন 27 ফেব্ৰুৱাৰী আৰু 3 মাৰ্চত অনুষ্ঠিত হ'ব মণিপুৰৰ নিৰ্বাচন এটা পৰ্যায়ত অনুষ্ঠিত হ'ব গোৱা উত্তৰাখণ্ডৰ নিৰ্বাচন আৰু ইপিনে 14 ফেব্ৰুৱাৰীত পঞ্জাৱ উত্তৰাখণ্ড আৰু গোৱাত হ'ব নিৰ্বাচন আৰু ইপিনে দ্বিতীয় পৰ্যায়ৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা 14 ফেব্ৰুৱাৰীত আৰু ইপিনে তৃতীয় পৰ্যায়ত 20 ফেব্ৰুৱাৰীত উত্তৰ প্ৰদেশত অনুষ্ঠিত কৰা হ'ব আৰু চতুৰ্থ পৰ্যায়ৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচন 23 ফেব্ৰুৱাৰীত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন 27 ফেব্ৰুৱাৰীত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন 3 মাৰ্চত সপ্তম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব 7 মাৰ্চত এই মুহূৰ্তত জনাইছো এটা ভয়ংকৰ খবৰ দেখত প্ৰতিদিনে কোভিড আৰু অমিক্ৰনত আক্ৰান্ত হ'ব 10 লাখ কৈ লোক এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ জানুৱাৰীৰ শেষৰ ফালে 10 লাখ কৈ লোক আক্ৰান্ত হ'ব কোভিড আৰু অমিক্ৰনত আৰু এই কথা কোৱা হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্সৰ ফালৰ পৰা জানুৱাৰী মাহৰ শেষৰ পৰা কোভিড আৰু অমিক্ৰনে ল'ব দেখত ভয়াৱহ ৰূপ আৰু ইপিনে ফেব্ৰুৱাৰীটো অব্যাহত ৰাখিব কোভিড অমিক্ৰনৰ এই ভয়াৱহ ৰূপ IISc আৰু ISI বিশেষজ্ঞই প্ৰকাশ কৰিছে এই তথ্য এই 7টা পৰ্যায়ত অনুষ্ঠিত হ'ব উত্তৰ প্ৰদেশৰ নিৰ্বাচন আৰু এই মুহূৰ্তত লৈ হিছো এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীলৈ অসমৰ মুখ্যমন্ত্ৰী ডোভাগাটি ৰাজপথত ট্ৰেফিক হবলৈ গৈ চকীৰ পদমৰ্যাদা হানি কৰিছে এই অভিযোগ উত্থাপন কৰি সাংসদ ৰিপুণ বৰাই হিমন্ত বিশ্ব শৰ্মা এই নেতৃত্বাধীন চৰকাৰখনক
সকলো দিশতে ব্যর্থ বুলি কয়। সরকারৰ এই ব্যর্থতা থাকিবলৈকে মুখ্যমন্ত্রী এনেদরে আবল তাবল বকিবলৈ আরম্ভ কৰিছে বুলিও মন্তব্য করে সাংসদ গৰাকীয়ে। ৰিপুণ বৰাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আক্রমণ কৰি কয় যে হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকার সকলো দিশতে ব্যর্থ। বেলেগৰ পিঠাৰে হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন রাজ্য সরকারে বিহু পাতিছে। নতুন বছৰত আনৰ সফলতাৰ খতিয়ান দাঙি ধৰিলে কিন্তু ৰাজ্যখনৰ ভয়াবহ হত্যা হিংসা মৃত্যুৰ কথা নকলে। ৰিপুণ বৰাৰ মতে মুখ্যমন্ত্ৰীয়ে সদায় অন্য কথা কৈ নিজৰ ব্যৰ্থতা ৰাখিবলৈ অপচেষ্টা চলাই আহিছে। মুখ্যমন্ত্ৰীৰ কোনো মন্ত্ৰী বিষয়া আৰক্ষীৰ কামৰ ওপৰত বিশ্বাস নাই আৰু সেইবাবেই মুখ্যমন্ত্ৰীয়ে দুবাক নিশা ট্ৰেফিক পুলিচৰ ভূমিকা পালন কৰিছে আৰু এই কাম কৰি মুখ্যমন্ত্ৰীৰ পদমৰ্যাদা হানি কৰিছে বুলিও অভিযোগ কৰে ৰিপুণ বৰাই। আৰু ইপিনে ৰিপুণ বৰাই প্ৰধানমন্ত্ৰীক আক্ৰমণৰ লক্ষ্য কৰি কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক গেলাতে টেঙা দিছে। মোদী চৰকাৰে দেশৰ জনতাক নতুন বছৰতে মাথোমাৰ দিছে। জি এছ টি 5% বৃদ্ধি কৰি দেশৰ জনসাধাৰণক পুনৰবাৰ ৰাম ঠাকুৰ উদালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। অহা 15 জানুৱাৰীৰ পৰা ভেকচিন নোলোৱাসকলৰ বাবে প্ৰায় সম্পূৰ্ণ লকডাউন, লগতে 25,000 টকা পৰ্যন্ত জৰিমনা। আৰু ইপিনে মন কৰিব যে কৰোনাৰ ভেকচিন ল'লেনে কভিড ভেকচিন নোলোৱা লোকৰ বাবে অহা 15 জানুৱাৰীৰ পৰা সম্পূৰ্ণকৈ লকডাউন। ঘৰৰ পৰা ওলালেই বিপদ, যাব নোৱাৰিব চৰকাৰী কাৰ্যালয়লৈ, চিনেমা হল আৰু মললৈ, আনকি গাড়িতো উঠিব নোৱাৰিব। বিয়া বা ৰাজহুৱা যিকোনো অনুষ্ঠানত প্ৰৱেশ নিষিদ্ধ। আৰু এই মুহূৰ্তত জনাইছো কি কৰিব নোৱাৰিব কৰোনাৰ দুয়োটা ড'জ সম্পূৰ্ণ নকৰা লোকসকলে। হোটেল, চিনেমা হল আৰু চৰকাৰী কাৰ্যালয়, কোনো ৰাজহুৱা স্থানতে ভেকচিন নোলোৱা মানুহ সোমাব নোৱাৰিব। কেৱল হাস্পতালতে ভেকচিন নোলোৱা মানুহ আহিব পাৰিব। আৰু ইপিনে ৰাজহুৱা প্ৰতিষ্ঠানত ভেকচিন নোলোৱা মানুহ সোমালে কৰ্তৃপক্ষই 25,000 টকাৰ জৰিমনাৰ সন্মুখীন হ'ব। আৰু ইফালে মন কৰিব যে হোটেল, ৰেষ্টুৰেণ্ট আৰু চৰকাৰী কাৰ্যালয় আহিবলৈ হ'লে দুৱপালি ভেকচিন ল'বই লাগিব। আৰু দুৱপালি ভেকচিন লোৱাসকলে চাৰ্টিফিকেট দেখুৱাইহে প্ৰৱেশ কৰিব লাগিব। আৰু ইপিনে চৰকাৰী কৰ্মচাৰী যিসকলে ভেকচিন লোৱা নাই সেইসকলে অহা 15 জানুৱাৰীৰ পিছত কাৰ্যালয়লৈ আহিব নোৱাৰিব। আৰু ভেকচিন নোলোৱা লোকসকলে উঠিব নোৱাৰিব যিকোনো ৰাজহুৱা গাড়ীত। গাড়ীত উঠাৰ পূৰ্বে দেখুৱাব লাগিব কৰোনাৰ ভেকচিন লোৱা চাৰ্টিফিকেট।